মই উপস্থিত আছো গোৱালপাৰা চহৰৰ শাস্তি নগৰত এই শাস্তি নগৰ দেখিবলৈ পোৱা গৈছে প্ৰতি বছৰৰ দৰে এইবাৰ সময়াভাৱে ইয়াত এই 65 বছৰ উৎসৱৰ মেজি ঘৰ বনাইছে আৰু উৰুকাৰ নিশা তেওঁলোকে লগে ভাগে এসাজ খাই পেলাই আজি পুৱাৰ ভাগত দেখা গৈছে এনেধৰণৰ মেজি পৰ্যটন কৰিব নিউজ চেটিন অসম নৰ্থ ইষ্ট দৰ্শক দেখিছো নাম প্ৰসংগৰে মুখৰিত হৈছে গোৱালপাৰা চহৰৰ শাস্তি নগৰ লোকে লোকাৰণ্য হৈ পৰিছে গোৱালপাৰা শাস্তি নগৰত আজি পুৱাৰ ভাগত দেখা গৈছে এনেধৰণৰ যি বিহুৰ প্ৰথম দিনাই তেওঁলোকে এনেধৰণৰ যি মেজি 65 বছৰ উৎসৱৰ যি মেজিঘৰ নিৰ্মাণ কৰিছে আৰু মেজিঘৰ নিৰ্মাণ কৰি পেলাই এনেধৰণে সমূহীয়াভাৱে যি মেজি পৰ্যটন কৰিছে আৰু এই মেজিৰ জুয়ে যেন সকলোৰে সুখ শান্তি আনক তাৰ বাবে দেখা গৈছে এনেধৰণৰ নাম প্ৰসংগৰে মুখৰিত হোৱা পৰিলক্ষিত হৈছে আমি নিউজ এক্টিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ যি শাস্তি নগৰ দৃশ্য দেখুৱাই আছে কিছু ইয়াত লগ আছে কথা পাতিব বিচাৰিম দাদা বিহুৰ শুভেচ্ছা থাকিল কি ক'ব সমূহীয়াভাৱে দেখা গৈছে ইয়াত মেজিঘৰ স্থাপন কৰি এনেধৰণৰ 65 বছৰ উৎসৱত কি ক'ব আজি আপোনালোকৰ যোগেদি সমূহ অসমবাসী ৰাইজলৈ ভোগৰ উৎসৱ ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি শাস্তিনগৰবাসী ৰাইজে অতি ধুমধামেৰে ভোগালীক যি আদৰাৰ প্ৰস্তুতি আজি মেজি প্ৰজ্বলনেৰে তেওঁলোকৰ অনুষ্ঠান আৰম্ভণি কৰিছে এই চৌকতে আমি
সমূহ শাস্তিনগৰ বাকী ৰাইজক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো তেওঁলোকে ইমান সুন্দৰকৈ এই ভোগালী মেলা আয়োজন কৰাৰ বাবে সমূহ কাৰ্যকৰ্তাক আন্তৰিক ধন্যবাদ আৰু শুভকামনা জনাইছো নিশ্চয় ক'ব লাগে যে ভোগৰ উৎসৱ ভোগালী বিহু প্ৰথম দিনা দেখা গৈছে গোৱালপাৰা চহৰৰ শাস্তিনগৰ এনেধৰণৰ যি উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে আৰু প্ৰতি বছৰে দেখা যায় উৰুকাৰ নিশাসকলে লগে ভাগে এসাঁজ খাই পেলাই আজি বিহুৰ প্ৰথম দিনাই দেখা গৈছে পঁষষ্ঠিপদ উচ্চতাৰ যি মেজিঘৰ নিৰ্মাণ কৰিছে এই পঁষষ্ঠিপদ উচ্চতাৰ মেজিঘৰত চাৰিওকাষে দেখা গৈছে নাম প্ৰসংগৰে মুখৰিত এনেধৰণৰ যি মেজি এই মেজি ইতিমধ্যে পৰ্যলন কৰা দেখিবলৈ পোৱা গৈছে আমি দেখুৱাই আছো এক সুন্দৰ দৃশ্য বুলি ক'ব লোকে লোকাৰণ্য হৈ পৰিছে গোৱালপাৰা যি শাস্তিনগৰত প্ৰতি বছৰে দেখিবলৈ পোৱা যায় শাস্তিনগৰ এনেধৰণৰ যি বিহুৰ দিনাখন এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰে আৰু তিনিদিনীয়া কাৰ্যসূচীৰে এই ভোগালী বিহু উদযাপন কৰে যে শাস্তিনগৰ বাকী এবাৰো দেখা গৈছে কি পৰিৱেশ আমি দেখুৱাই আছোঁ দৃশ্য নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছে ধৰণৰ পঁষষ্ঠিপদ উচ্চতাৰ যে মেজিঘৰ এই মেজিঘৰ নিৰ্মাণ কৰিছে আৰু এতিয়া দেখা গৈছে উৰুকাৰ নিশা সকলোৱে তৃপ্তিৰে এসাঁজ খাই পেলাই আজি পুৱাৰ ভাগত দেখা গৈছে এনেধৰণৰ যে মেজি পৰ্যন্ত আৰু মেজি মেজিৰ জুয়ে যেন সকলোৰে সুখ শান্তি আনক তাৰ বাবে দেখা গৈছে এনেধৰণৰ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি নাম প্ৰসংগৰে মুখৰিত হোৱা পৰিলক্ষিত হৈছে আমি দেখুৱাই আছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক গোৱালপাৰা চহৰৰ যি শাস্তিনগৰৰ পৰা দেখুৱাই মেজিঘৰ ইতিমধ্যে জ্বলা পৰিলক্ষিত আমি দেখুৱাই আছোঁ এক সুন্দৰ দৃশ্য বুলি ক'ব লাগিব পঁষষ্ঠিপদ উচ্চতাৰ যি মেজিঘৰ ইতিমধ্যে জ্বলাইছে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ গোৱালপাৰা চহৰৰ যি শাস্তিনগৰৰ পৰা দেখুৱাইছোঁ কিয়নো যে ভোগৰ উৎসৱ ভোগালী বিহু ৰাজ্যজুৰি চলিছে উখল মাখল পৰিৱেশ আৰু আমি দেখুৱালে সুন্দৰ দৃশ্য দেখুৱালোঁ এনেধৰণৰ শাস্তিনগৰ বাকীয়ে প্ৰতি বছৰৰ দৰে এইবাৰ দেখা গৈছে পঁষষ্ঠিপদ উচ্চতাৰ যি মেজিঘৰ নিৰ্মাণ কৰিছে আৰু মেজিঘৰ নিৰ্মাণ কৰি এনেধৰণৰ যি পুৱাৰ ভাগত মেজিঘৰ এতিয়া প্ৰজ্বলন কৰা দৃশ্য আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ যোগ এনেধৰণৰ সুন্দৰ পৰিৱেশ পুনৰ কৈছোঁ আজি ভোগালী বিহু ভোগালী বিহু উপলক্ষে ৰাজ্যজুৰি চলিছে উখল মাখল পৰিৱেশ আৰু আমি দেখুৱালোঁ গোৱালপাৰা চহৰৰ শাস্তিনগৰ এক সুন্দৰ দৃশ্য হয়